বর্ণাঢ্যর হাহাকার এমুঠি অন্নর বাবে এতিয়া হাহাকার করছে বর্ণাঢ্যয়। বানে বহুতরে সপোন যেন সারখাৰ কৰি পেলালে। লৰা ছোৱালীবিলাক কিমান কষ্ট কৰি আছে, কিছুমান লৰা ছোৱালী একেবাৰে দুখীয়া, এইবিলাকে গোটেই দিনটো খাবও পৰা নাই। কিছুমান মানুহ আছে দিন হাজিৰা কৰি খোৱা মানুহ, তেখেতসকলে ঘৰৰ পৰা ওলাব নোৱাৰে, ইফালেও যাব নোৱাৰে, সিফালেও যাব নোৱাৰে, কাম কৰিব নোৱাৰে, খোৱাৰ ব্যৱস্থা কৰিব নোৱাৰে। এইবাৰ মানে গৰু ৰাখিবলৈ মানে অলপ অসুবিধা হৈছে, মানুহবিলাক থাকিবৰ কাৰণে অলপ অসুবিধা হৈছে। হাইলেণ্ড আমাৰ ইয়াত হাইলেণ্ডৰ অভাৱ হৈছে, হাইলেণ্ড হ'লে আৰু বেছি ভালে হ'লে হয়। আৰু মানুহৰ এতিয়াও বাঢ়নী পানীয়ে মানে যি ৰূপ ধাৰণ কৰি আছে এতিয়াও বেয়াৰ ফালেই গৈ আছে, মানুহবিলাক থকাৰ মানে অলপ অসুবিধা হৈছে। এখন কৰুণ জীয়া বাস্তৱ ছবি। ৰাজ্যৰ ভদিয়া বানে লৈছে জটিল ৰূপ। আঠ জিলাত বিপদসীমাৰ ওপৰে পৈছে পানী। ব্ৰহ্মপুত্ৰৰ বুকু এতিয়া উফন্দি উঠিছে। পানীৰ মাজতে সহবাস কৰিছে একাংশ বৰ্ণাঢ্যয়। জীৱকুলৰো বিলাই বিপত্তি নোহোৱা হৈছে। প্ৰতি ঘণ্টাত 1-2 চেণ্টিমিটাৰ বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। উজনি নামনিত পানে সকলো তছ নছ কৰিছে। ইফালে অনিয়ন্ত্ৰিত কাজিৰঙাৰ বান পৰিস্থিতি। প্ৰথমে চাওক বানৰ মাজতে এখন জীয়া ছবি। এমাডিমা এটি মৰম লগা গঁড়ৰ পোৱালি। আশ্ৰয়স্থল বিচাৰি মাকৰ লগত হাইলেণ্ডতে আশ্ৰয় লৈছিল এই গঁড়ৰ পোৱালিটোৱে। কিন্তু ভয়াৱহ বানৰ বাবে মাকৰ পৰা বিচ্ছিন্ন হৈ এনেদৰে অকলশৰে কাজিৰঙাৰ গহৰাত জংঘলৰ মাজতে আছিল এই গঁড়ৰ পোৱালিটো। মাতৃৰ অপেক্ষাত থকা পোৱালিটোৱে যেন হঠাৎ মানুহৰ আকুলতা পাই কাক চাপি গৈছে। অৱশেষত অতি তৎপৰতাৰে বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই উদ্ধাৰ কৰে গঁড়ৰ পোৱালিটো। হয়, আজি খহৰা বনাঞ্চলৰ অন্তৰ্গত বৰগছ এৰিয়াৰ ওচৰতে আমাৰ 2 নং খহৰা গাঁৱৰ এটা গঁড়ৰ পোৱালি আমি মাকৰ পৰা বিচ্ছিন্ন হোৱা অৱস্থাত আমি পাওঁ। ৰাতিপুৱা আমি 5:30 বজাত খবৰটো পাইছিলোঁ। তাৰপিছত মই নিজে আৰু মোৰ লগতে আমাৰ ষ্টাফ গৈ পেলাই তাক মনিটৰ কৰি থকা হৈছিলে আৰু ওচৰৰ এৰিয়াখিনি আমাৰ চোৱা চিতা কৰা হৈছিলে যে মাক আছে নেকি ওচৰত। তাৰপিছত আমাৰ বহুত টাইম চোৱাৰ পিছতো 9টামান বজালৈকে আমি চোৱাৰ পিছতো আমি একো মাকৰ ক্লু পোৱা নাছিলোঁ। তাৰপিছত CWRC জনোৱা হৈছিলে। CWRC আহি পেলাহেনি যেতিয়া চোৱা চিতা কৰিলে মেলিলে অলপ গঁড়টো পোৱালিটোৰ অকণমান চকুত অকণমান ব্লাডিঙো অকণমান তেজৰ অকণমান হেৰি আছিলে, ইঞ্জুৰি মাকৰ। তো ইমিডিয়েট তাক ৰেস্কিউ কৰি CWRC চেণ্টাৰলৈ বেটাৰ ট্ৰিটমেণ্টৰ কাৰণে লৈ যোৱা হয়। ৰূপহী হাতৰ গৰাজানতো উদ্ধাৰ এটা হৰিণা পশু। মাইকী পহুজনীক গতালে লাওখোৱা অভয়াৰণ্য বন্যপ্ৰাণী বিভাগক। ক্ৰমাৎ ভয়ংকৰ দিশলৈ গতি কৰিছে ৰূপহীহাট লাওখোৱা বান পৰিস্থিতিয়ে। অভয়াৰণ্যখনৰ 70% বাঢ়নী পানীৰ কবলত। অভয়াৰণ্যখনৰ জীৱকুলৰ প্ৰতিও নামি আহিছে প্ৰচণ্ড ভাবুকি। দক্ষিণ শালমৰা মানকাছৰ জিলাৰ 200+ গাঁও বানৰ কবলত। চৌদিশে পানী আৰু পানী, সকলো একাকাৰ হৈ পৰিছে। এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বান আক্ৰান্তই। পশুধন কেইটাক লৈ সমস্যাত পৰিছে এইসকল বৰ্ণাঢ্য। মুঠৰ ওপৰত ভদিয়া বানে তছ নছ কৰিছে বোকাখাটৰ প্ৰায় 15খন গাঁৱৰ কৃষকৰ সপোন। বৰ্ণাঢ্যৰ বাবে মথাউৰিয়ে এতিয়া একমাত্ৰ সাৰথি। কলিয়াবৰৰ বৰখুলিটো একেই অৱস্থা। বানাক্ৰান্তৰ মাজত নাচল নাথল অৱস্থা হৈছে। পিছে মাজুলীৰ বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও পানীৰ তলতে আছে বহুকেইখন গাঁও। বহিৰ্বিশ্বৰে যোগাযোগ একেবাৰে বিচ্ছিন্ন হৈ পৰিছে মাজুলীৰ। এনেদৰে অনিয়ন্ত্ৰিত ৰূপত যদি জলপৃষ্ঠ বৃদ্ধি পায় তেনেহ'লে অতি কম সময়ৰ ভিতৰতে ৰাজ্যত বান পৰিস্থিতিয়ে আৰু অধিক জটিল ৰূপ ধাৰণ কৰিব। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।